guys, মই এজন মানুহক চিনাকি কৰি দিও গাঁওখন নামটো কৈ দিয়াচোন ভালকে মোৰ নামটো হৈছে চৌবিলাসিং মানচি হয় আৰু মোৰ বস্তিটো হৈছিলে জিসিমিংকো বস্তি হয় মই আপোনাৰ নামচাই চাৰ্কলৰ মানে এইটো হেণ্ডিক্ৰাফ্টৰ আমি হেণ্ডিক্ৰাফ্ট হয় হয় হেণ্ডিক্ৰাফ্ট মানে আমি দাও কিবা কিবি হয় তেনেকৈ এইটো হৈ গ'ল আমাৰ আমটো ট্ৰেডিশ্যনেল হয় মানে ট্ৰেডিশ্যনেল বি হয় আপোনাৰ ঘৰ সজাবলৈ কাৰণে ডেকৰেশ্যন কিবা সৈতে মানে মানে কি আপুনি ঘৰৰ ৱালত দিয়ে এনেকুৱা আপুনি সজাব পৰা যায় আচ্ছা বস্তুটো এইটো আমি কিবা যোনটো ডিজাইনবিলাক আমি দিওঁ তো বস্তুটো মানে বহুত মেহনত লাগে যেনেকৈ এইটো দাও এইটো দাওটো আপুনি চাওক কিমান দীঘল আছে ডেকৰেশ্যন এইটো বস্তুটো ডেকৰেশ্যন কাৰণে একচুৱেলি বনোৱা গৈছে চাওক গাইজ হেণ্ডেল কিমান মস্তি ধুনীয়াকৈ বনোৱা হৈছে গতিকে কেনেবাকৈ যদি দাও বা কোনো তৰোৱাল আমাৰ হেং দাং যদি লাগে আপুনি এখেতৰ লগত মোৰ মই ডেছক্ৰিপশ্যনত নম্বৰ দি দিম আপুনি এখেতক যোগাযোগ কৰিব পাৰে চাওক আৰু আচ্ছা ডেগাৰ হয় ইমাৰজেঞ্চি চেফটি ফাৰ্ষ্ট চেফটি ফাৰ্ষ্ট সেইটো কাৰণে এইটো বনোৱা আমাৰ নিজৰ খামটিৰ ট্ৰেডিশ্যনেল হয় সেইকেইটাও তাৰপিছত এইটো হৈছিলে আমাৰ খামটিৰ কাম কৰা চলাওঁতেও লাগে বা লতা ডাল যিকোনো পাত গছৰ ডাল কাটিবৰ কাৰণে আচ্ছা এইখন তাৰ পৰা এইটো হৈছে আমাৰ এইটো এই আমাৰ পুৰণা সময়ৰ আমাৰ ৰজা সময়ৰ মানে এটা ৱাৰ আমি যেতিয়া গৈছিলে এইটো মানে সেইটো সময়ত যুদ্ধ কৰা ডাল তৰোৱাল তৰোৱাল আৰু এটা বস্তু দেখিছোঁ আপোনাৰ ড্ৰেগনৰ এটা ধুনীয়া ডিজাইন চৰি ধুনীয়া ডিজাইনৰ দেখিছোঁ আপুনি এখন দেখাব নেকি অলপ ভালকৈ খুলি মেলি মানে একচুৱেলি ট্ৰেডিশ্যনেল বুলি সেইটো মই নকওঁ ক'লে মানে বস্তু